মাই ডিয়েৰ ষ্টুডেণ্ট এণ্ড ভিৱাৰ্ছ মই এন বি ইডুকেশ্যন চেনেলটোলৈ সকলোকে আদৰণি জনাইছোঁ ছাত্ৰ ছাত্ৰীসকল আশা কৰোঁ তোমালোক সকলো ভালে আছা আজিৰ এই ভিডিঅ'টিত মই তোমালোকৰ এঘাৰ নম্বৰ পাঠৰ অমৰ প্ৰভা দাস এই পাঠটিৰ পেজ নম্বৰ সাতাৱন্নব্বৈ থকা প্ৰশ্নখিনি মই আলোচনা কৰিম আচলতে আগৰ এটা ভিডিঅ'ত মই এই প্ৰশ্নখিনি তোমালোকৰ লগত আলোচনা কৰিছিলোঁ যদি তোমালোকে ভিডিঅ'টি চোৱা নাই তেতিয়াহ'লে মোৰ প্লে'লিষ্টত গৈ তোমালোকে চাৰ্চ কৰি ভিডিঅ'টো চাই ল'বা আজি মই আলোচনা কৰিম তোমালোকৰ লগত এইটো প্ৰশ্ন এইটোৰ পৰা তলৰ কথাখিনি কোনে কাক কিয় কৈছিল কোৱা আৰু লিখা কোনে কাক আৰু কিয় কৈছিল এতিয়া কথাখিনি কি মই সামান্যভাৱে যিকণ সেৱা আগবঢ়াইছোঁ তাক সন্মানিত কৰাৰ বাবে অন্তৰৰ কৃতজ্ঞতা জনাইছোঁ কিন্তু মই এই সন্মান ল'ব নোৱাৰিম কিয়নো ই মোৰ মনলৈ অহংকাৰ ভাৱ আনি দিব তাৰ বাবে মোক অনুগ্ৰহ কৰি মাৰ্জনা কৰে যেন এতিয়া এই কথাখিনি যে পঢ়িলোঁ এইখিনি হয়তো তোমালোকে তোমালোকৰ মনলৈ আহিছে কোনে কৈছিলে এই কথাখিনি অমলপ্ৰভা দাসে সেই সময়ৰ প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহেৰুলৈ চিঠি আকাৰে লিখি দিছিল যেতিয়া তেওঁক সমাজহিতকৰ কামৰ বাবে ভাৰত চৰকাৰে ঊনৈছশ পঁচপন্ন চনত তেওঁ পদ্মবিভূষণ সন্মান যাচিছিল তেতিয়া তেওঁ অমৰ প্ৰভাত আছে কিন্তু এই সন্মানটোৱেই ল'ব বিচৰা নাছিল তেওঁ ভয় কৰিছিল যে এই সন্মান লোৱাৰ লগে লগে তেওঁ অহংকাৰ হ'ব আৰু তেওঁৰ নিজৰ কৰ্তব্যৰ পৰা বিচলিত হ'ব সেইবুলি ভাবি তেওঁ এই কথাখিনি সেই সময়ৰ প্ৰধানমন্ত্ৰী মহোদয়লৈ এখন চিঠি আকাৰে লিখি দিছিল এতিয়া ইয়াৰ উত্তৰটো আমি কেনেভাৱে লিখিম চোৱাচোন বাৰু মই লিখি থৈছোঁ তোমালোকে চোৱা উত্তৰটো আমি এনেধৰণে লিখিছোঁ এই কথাখিনি অমলপ্ৰভা দাসে সেই সময়ৰ প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰু লৈ চিঠি লিখি কৈছিল সমাজহিতকৰ কামৰ স্বীকৃতি ৰূপে ভাৰত চৰকাৰে ঊনৈছশ পঁচপন্ন চনত যেতিয়া তেওঁলৈ পদ্মবিভূষণ সন্মান প্ৰদান কৰিছিল তেতিয়া তেওঁ এই সন্মানে তেওঁক অহংকাৰ ভাৱ আনি দি আনি দি নিজ কৰ্তব্যত হেঙাৰ হয় বুলি ভাবি এনেদৰে লিখিছিল এইখিনি মই আকৌ এবাৰ তোমালোকৰ লগত পঢ়ি শুনাইছোঁ কি লিখিছোঁ এই কথাখিনি অমলপ্ৰভা দাসে সেই সময়ৰ প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰুলৈ চিঠি লিখি কৈছিল সমাজহিতকৰ কামৰ স্বীকৃতি ৰূপে ভাৰত চৰকাৰে ঊনৈছশ পঁচপন্ন চনত যেতিয়া তেওঁলৈ পদ্মবিভূষণ সন্মান প্ৰদান কৰিছিল তেতিয়া তেওঁ এই সন্মানে তেওঁক অহংকাৰ ভাৱ আনি দি নিজ কৰ্তব্যত হেঙাৰ হয় বুলি ভাবি এনেদৰে লিখিছিল তোমালোকে তোমালোকৰ বহীত উত্তৰটো টুকি ল'বা আৰু মুখস্থ কৰিবা এতিয়া আহোঁ আমি এই প্ৰশ্নটোলৈ স্কুলীয়া জীৱনত অমলপ্ৰভাত দাসে পঢ়াৰ উপৰি মাক দেউতাকক কি কি কামত সহায় কৰিছিল তেওঁ স্কুলীয়া জীৱনত পঢ়াৰ উপৰি মাক দেউতাকক কি কি কামত সহায় কৰিছিল লিখিব লাগে এতিয়া তাৰ উত্তৰটো হ'ব স্কুলীয়া জীৱনত অমলপ্ৰভা দাসে পঢ়াৰ উপৰি মাক দেউতাকক কামত সহায় কৰা ফুলনিত ফুল ৰোৱা গছ পুলিত পানী দিয়া আদি কামত সহায় কৰিছিল আকৌ কৈছোঁ স্কুলীয়া জীৱনত অমলপ্ৰভা দাসে পঢ়াৰ উপৰি মাক দেউতাকক কামত সহায় কৰা মানে যিকোনো কাম ফুলনিত ফুল ৰোৱা গছ পুলিত পানী দিয়া আদি কামত সহায় কৰিছিল এতিয়া যাওঁ আমি পিছৰ প্ৰশ্নটো কটন কলেজত তেখেতক পঢ়িবলৈ কিয় দিয়া নাছিল কটন কলেজত তেওঁক সেই সময়ত কিয় পঢ়িব দিয়া নাছিলে উত্তৰটো হ'ব কাৰণ সেই সময়ত কটন কলেজত কেৱল ল'ৰাইহে পঢ়িব পাৰিছিল ছোৱালীয়ে নোৱাৰিছিল কাৰণ সেই সময়ত কটন কলেজত কেৱল ল'ৰাইহে পঢ়িব পাৰিছিল ছোৱালীয়ে নোৱাৰিছিল ল'ৰাৰ কাৰণেহে কটন কলেজত আছিলে ছোৱালীয়ে পঢ়া শুনা তাত কৰিব নোৱাৰিছিল গতিকে অমৰ প্ৰভা দাসক কটন কলেজত পঢ়িব দিয়া নাছিল পিছৰ প্ৰশ্নটোত যাওঁ শৰণীয়া পাহাৰত উদ্যোগসমূহ স্থাপন কৰাৰ উদ্দেশ্য কি আছিল জামলপ্ৰভাত আছে শৰণীয়া পাহাৰত উদ্যোগসমূহ কিয় স্থাপন কৰিছিল উত্তৰটো হ'ব সেই সময়ৰ ডেকা ডেকেৰীসকলক স্বাৱলম্বী হোৱাত এই উদ্যোগবোৰে সহায় কৰিব বুলি ভাবি তেওঁ শৰণীয়া পাহাৰত উদ্যোগসমূহ স্থাপন কৰিছিল সেই সময়ৰ ডেকা ডেকেৰীসকলক স্বাৱলম্বী হোৱাত এই উদ্যোগবোৰে সহায় কৰিব বুলি ভাবি তেওঁ শৰণীয়া পাহাৰত উদ্যোগসমূহ স্থাপন কৰিছিল এই ধৰণে তোমালোকে তোমালোকৰ বহীত টুকি ল'বা এতিয়া আমি পিছৰ পেজটোত যাওঁ নাইণ্টি এইট ইয়াতে জানো আহা বুলি চাৰ্ট এখন দিয়া হৈ আছে ঘৰৰ ভিতৰত শব্দ অৰ্থখিনি দিয়া আছে তোমালোকে এইখিনি মুখস্থ কৰিবা শব্দ অৰ্থ পৰম্পৰা অবিচ্ছেদ্য ধাৰা এটাৰ পাছত আন এটা পৰম্পৰা শব্দৰ অৰ্থ নম্ৰ নত দুখাই থকা দুখাই থকা নম্ৰ নত দুখাই থকা নিষ্ঠা শ্ৰদ্ধা দৃঢ় ভক্তি শ্ৰদ্ধা দৃঢ় ভক্তি থমকি ৰৈ যোৱা আগ নবহাকৈ থকা সহ শিক্ষা ল'ৰা ছোৱালীয়ে একেলগে শিক্ষা গ্ৰহণ কৰা এইটো হ'ল সহ শিক্ষা এতিয়া শ নম্বৰত আছে ভাষা অধ্যয়ন ব্যৱহাৰিক ব্যাকৰণ ইয়াত এতিয়া তোমালোকৰ লগত কেইটামান যুক্তাক্ষৰ দিয়া আছে এই যুক্তাক্ষৰকেইটা লগাই আমাৰ কি কৰিব দিছে একোটাকৈ শব্দ লিখিব দিছে এতিয়া চোৱা বৈৰব্য তাত ডিঘুকাৰ ব্ৰু এতিয়া আমি মূল শব্দটো ডিব্ৰুগড় ডিব্ৰুগড় বুলি লিখিব পাৰোঁ আচলতে মই এইখিনি মই বহীখনত টুকি থৈছোঁ তোমালোকক তাৰ পৰাই মই বুজাবলৈ চেষ্টা কৰিছোঁ বৈৰৱ তাঁত দিঘুকাৰ সমান ব্ৰু সমান ডিব্ৰুগড় মধুন্য় সত স্ত্ৰ তাত ত্ৰকাৰে ট্ৰ সত স্ত ত্ৰকাৰে ষ্ট্ৰ সমান ৰাষ্টীয় ৰাষ্টীয় তাকে ৰা মধুূন্য় স্ত্ৰ স্তকাৰে স্ত্ৰ তাঁত দিগৈকীয়া অন্তিষ্ট তাৰপিছত দৈন্য সৰ্বস্য এইটো লিখিছোঁ স্বচ্ছ দৈন্য সৰ্বস্য প্ৰথম স্ব আৰু দ্বিতীয় স্ব যুক্তাক্ষৰ স্বচ্ছ মধুন্য় নয় থইন থ সমান কণ্ঠ ক মধুন্য নয় থইন থধুন্য স নিয় সমান বিষ্ণু কৃষ্ণও হ'ব পাৰে কটিৰিকা মধুন্য শয় ন স্ন এতিয়া আমি লিখিছোঁ বিষ্ণু তাৰপিছতো মই ৰম ৰকাৰ নম্ৰ ন মৰম ম নম্ৰ তাৰপিছত ন থয়ন থ দৈন্য নয় থয় থ সমান গ্ৰন্থ গৰ গ্ৰ দৈনত্য নয় থয় থ গ্ৰন্থ শ্ৰম চৰি তালব্য শয় ৰয় শ্ৰ এইটো দি শ্ৰম তালব্য সৰশ্ৰ মহ শ্ৰম নয়মইন মহ সমান জন্ম বৰ্গীয় জ নয়মইন মহ জন্ম পয় লয় লয় প্ল প্লাষ্টিক পয় লব্ ল তাৰকাৰেৰে লা মধুনীয়া সত্ৰ হুঁচৰিকাৰী ক প্লাষ্টিক এই ধৰণে তোমালোকে লিখি ল'বা আৰু তোমালোকে বেলেগ শব্দ লিখিবলৈও যত্ন কৰিবা হা আৰু বহুতো শব্দ আছে গম পাইছানে এইকেইটা যুক্তাকঘৰ লগাই আৰু বহুতো শব্দ তোমালোকে কিতাপখনতে পাবা আমলপ্ৰভা দাসতে পাবা গতিকে এতিয়া মধুন্য সত্যশাস্ত্ৰ হধুন্য় সত্যাস্ত্ৰ ইয়াত নাই ন গতিকে এইকেইটা যুক্তাঘৰ লগ লগাই তোমালোকে বেলেগ বেলেগ শব্দ হা লিখিবলৈ যত্ন কৰিবা এতিয়া ছাত্ৰ ছাত্ৰীসকল আমি আজিৰ এই ভিডিঅ'টো ইমানতে সামৰণি মাৰিম পৰৱৰ্তী এটা ভিডিঅ'ত বাকী প্ৰশ্নখিনি লৈ আহিম গতিকে ভিডিঅ'খিনি তোমালোকে ছিৰিয়েলি চাই যাবা তেতিয়াহে তোমালোকে গোটেই প্ৰশ্নখিনি জানিবলৈ সক্ষম হ'বা গতিকে বেলেগ এটা ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ বাই বাই